আমি সকলোৱে গম পাইছোঁ ফিল্ড এছিষ্টেণ্ট পদৰ বাবে ৰিচেণ্টলি ইণ্টাৰভিউ হৈ গৈছে আৰু এখন লিষ্ট ইয়াত আপলোড কৰা হৈছে আপোনালোকে সকলোৱে দেখা পাই আছে আৰু এই লিষ্টখনত ছিলেক্টেড কেণ্ডিডেটসকলৰ নাম লিখা আছে আৰু মনত ৰাখিব এইখন দলগাঁও ৰেভিনিউ চাৰ্কেলৰ অধীনৰ ছিলেক্টেড কেণ্ডিডেটবোৰ হয় আপোনালোকে নিশ্চয় গম পাইছে এখন চাই মই জুম কৰি দিছোঁ আপোনালোকে দেখা পাই আছে ইয়াতে ছিলেক্টেড কেণ্ডিডেটসকলৰ নাম লিখা আছে আৰু এই লিষ্টখন হৈছে দলগাঁও ৰেভিনিউ চাৰ্কেলৰ অধীনৰ ছিলেক্টেড কেণ্ডিডেটসকল যিসকলে ফিল্ড এছিষ্টেণ্ট পদৰ বাবে ইণ্টাৰভিউ দিছিল তেওঁলোকৰ নাম হয় যিসকলে দলগাঁও ৰেভিনিউ চাৰ্কেলৰ অধীনত এই ফিল্ড এছিষ্টেণ্ট পদৰ বাবে ছিলেকশ্যন হৈছে ছিলেক্ট হৈছে তেওঁলোকৰ নাম এইবোৰ আপোনালোকে চাই ল'ব পাৰে আৰু ইয়াত উল্লেখ কৰিছে যে দ্য ছিলেক্টেড কেণ্ডিডেটছ আৰ ডাইৰেক্টেড টু ৰিপৰ্ট এট দ্য অফিচ অফ দ্য আণ্ডাৰচাইণ্ড অন 13/4/2023 @10 AM পজিটিভলি আৰু যিসকলৰ নাম এই লিষ্টখনত আছে তেওঁলোকে সেই উক্ত অফিচত 13 এপ্ৰিল তাৰিখে অৰ্থাৎ অহাকালি 10:00 বজাত ৰাতিপুৱা 10:00 বজাত ৰিপৰ্ট কৰিব লাগিব এইখিনি আছিল আকৌ এবাৰ কৈ দিওঁ যিসকলে ফিল্ড এছিষ্টেণ্টৰ পদৰ বাবে এপ্লাই ইণ্টাৰভিউ দিব গৈছিল আৰু সেই দলগাঁও ৰেভিনিউ চাৰ্কেলৰ হয় এইখন লিষ্ট তেওঁলোকৰ যিসকলে দিছিল ফিল্ড এছিষ্টেণ্ট পদৰ বাবে ইণ্টাৰভিউ দলগাঁও ৰেভিনিউ চাৰ্কেলৰ আণ্ডাৰত তেওঁলোকৰ ছিলেকশ্যন কাৰ কাৰ হৈছে ছিলেকশ্যন হোৱা কেণ্ডিডেটসকলৰ নামৰ এখন লিষ্ট আগবঢ়াই দিয়া হৈছে ইয়াত আপোনালোকে চাই ল'ব পাৰে মই আগৰবাৰ কৈ দিওঁ এই লিষ্টখন দলগাঁও ৰেভিনিউ চাৰ্কেলৰ অধীনৰ হয় ধন্যবাদ।